গাইজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু ৰাতিপুৱা শুই উঠিয়ে ব্ৰাছ শ্ৰাছ কৰি এতিয়া চাহ খাওঁ, বা আহিছে চ' চাহ বনাই লওঁ মই। ৰাতিপুৱা শুই উঠিয়ে একচুৱেলি ব্ৰাছ শ্ৰাছ কৰি চাহটোৱে আৰম্ভণি হয় দিনটোৰ। চাহটো পৰা খাই লওঁ, তাৰপিছত ঘৰৰ যি কাম আছে কৰোঁ। আৰু আপোনালোকে চাই থাকক আজিৰ দিনটো মই কেনেকৈ অতিবাহিত কৰোঁ, এতিয়া চাওকচোন। ইয়াৰ পৰা খৰি সুমিয়াই দিব লাগে, ইয়াত ধুনীয়াকৈ জ্বলে। আৰু এটাই ভাল লাগিছে মোৰ, কি এইটো ধুনীয়াও হয় প্লাছ মানে কি দুটামান খৰি লগাইলে ইমান ধুনীয়াকৈ জ্বলে, বেছি খৰিৰ প্ৰয়োজনে নাই। তো এইটো ইউজ কৰা নাই, এইটো ইউজ কৰিম, আজি ইউজ কৰিম। আৰু ইফালে আমি ইউজ কৰিয়ে থাকোঁ এই সৰুটো অকণমান, এইটো অকণ ডাঙৰ ইয়াতকৈ। আজি দুটাই ইউজ কৰিম, আপোনালোকক দেখাই আছোঁ। কালি বজাৰৰ পৰা কেইটামান মিঠাই লৈ আহিছিলোঁ, চানা পপ, সেইখিনি ধুনীয়াকৈ আজি চাহৰ লগতে খাই দিওঁ। চাহটোপা খোৱাৰ পাছতেই টেপৰ পানী অহাৰ বাবে পানী তুলিবলৈ আহিলোঁ মই আৰু মা। আমাৰ প্ৰত্যেকৰে ঘৰত এনেকৈ টেপ বহাই দিছে, চ' পানীখিনি বহুত ভাল, সেয়ে পানীখিনিত লৈ লৈছোঁ। প্ৰথমে আমি ভাবিছিলোঁ ফ্ৰীকৈ এনেকৈ পানী দিছে, কিন্তু কেইদিনমানৰ পাছত আমি গম পাইছোঁ পানীৰো বিল দিব লাগিব বুলি ক'লে। নাজানো এইটো কিমান সত্য, পানী ল'লেও নল'লেও এনেওতো বিল দিবই লাগিব, সেইকাৰণে মায়ে ক'লে ব'ল দুয়োটাই মিলি কিনে পানী তোলোঁ। ইমান দিনৰ পাছত সূৰ্যৰ মুখখন দেখি খুবেই ভাল লাগে, সেইবাবে আজি বহুতখিনি কাপোৰ ধুই পেলালোঁ। আকৌ মায়ে ক'লে ধান ৰ'দত দিব লাগে, সেইবাবে মায়ে মোক অকণমান হেল্প কৰিবলৈ ক'লে। এইটো ৰ'দতে যদি সকলোবোৰ কাম কৰি নলওঁ আকৌ বৰষুণ দিলে বহুত দিন কামবোৰ এনেকৈ পেণ্ডিং হৈ থাকি যাব, সেইবাবে আজি বহুতখিনি কাম কৰিব লগা হৈছে। আপোনালোকো চাগে ঘৰৰ কামত বিজি আছে, আৰু ময়ো বহুত বিজি ঘৰৰ কামত এইকেইদিন। কেতিয়াবা ব্যস্ততাৰ মাজত থাকিও বহুতখিনি ভাল লাগে। পাপা ঘৰত নথকাৰ বাবে ধানখিনি মই আৰু মায়ে দুয়োজনীয়ে মিলি কিনে উঠাই লৈ আহিলোঁ। আৰু ইমান গধুৰ, বহুত দিন কাম কৰা নাই ঘৰৰ, কিন্তু এতিয়া কাম কৰিখিনি ভাগৰ লাগিছে। আৰু ইমান ৰ'দত মানে গোটেই তিৰপালখন পূৰা গৰম হৈ গৈছে মানে। গছৰ তলত বহি খুব ভাল লাগিছে, সেইকাৰণে ইয়াতে মই গছৰ তলতে বহি আছোঁ। গা ধুই আহিলোঁ, এতিয়া অকণমান ফুলত পানী দিওঁ, কাৰণ ইমান বৰষুণ দি আছিলে, ইমান বৰষুণ দি আছিলে, তাৰপাছত আকৌ এতিয়া একদম প্ৰখৰ ৰ'দ, বেচেৰা গছকেইজোপা সহ্য কৰিব পৰা নাই চাগে, সেইকাৰণে মই ভাবিছোঁ অকণমান পানী দিওঁ। আৰু ইয়াত দেখিছেনে মেকআপ ফিক্সাৰ আছিলে, মই ইয়াৰ গোটেই ভিতৰখিনি পেলাই দিলোঁ আৰু পানী সুমিয়াইলোঁ, কাৰণ এই টেবুলত মই সজাই থোৱা এইখিনি পানী দিব লাগে। চকলেট এটা আছে, এইটোকে খাই দিওঁ মই। চকলেট কাটি অনা কলকেইটা পকিলে অকণমান, এতিয়া মই ট্ৰাই কৰোঁ খাওঁ। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ থাকিল। আৰু ভিডিঅ'টো যদি ভাল পালে চাই কিনে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ ভিডিঅ' দি থাকিলে আপোনালোকে অতি সোনকালে পায়। আপোনালোকৰ ব্যস্ততাৰ মাজত সময় উলিয়াই মোৰ ভিডিঅ' চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, বাই বাই।